हेलो नमस्कार बंधुসকল सुचित्रा आर्ट चैनल आपनालोকক आंतरिक आदर और शुभेच्छा जनाइছো বহু দিনৰ মূৰত আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটা অত্যন্ত মধুৰ দৃশ্য মা যশোদাৰ কলাত বহি থকা হাঁহি মুখেৰে থকা হিউ শ্ৰীকৃষ্ণ বন্ধুসকল আজিৰ ভিডিঅ'ত মা যশোদা আৰু হিউ কৃষ্ণৰ আউটলাইন ড্ৰয়িং কৰি ভিডিঅ'খিনি সমাপ্ত কৰিম গতিকে ব্লগ আজিৰ ড্ৰয়িং ভিডিঅ'টো একেলগে আৰম্ভ কৰোঁ प्रथमते मैं यशोदा मार चकु नाक कान आउटलाइन करी तार पिছত हिउ कृष्णर फेस माने मुखमंडल खिनि कमप्लीट करिम भिडिओটো स्पेस बढ़ाई दिसु यूट्यूबत ऑप्शन আছে आपनालोके स्लो मोशन करी চাব পাৰে गाइस भिडिओটো स्किप नकरि हेकলৈকে চাই থাকিব দেই আৰু চেনেলটো সাবস্ক্ৰাইব কৰি সমৰ্থন জনাই দিব আৰু আপোনালোকৰ মূল্যৱান মতামত কমেন্ট বক্সত জনাই দিব দেই এটা কথা মনত ৰাখিব যেটো আপোনালোকে ড্ৰয়িং কৰিব বা যিকোনো বস্তু ড্ৰয়িং কৰিব তেতিয়া আপোনালোকে ৰেখাৰ পেন্সিল লগত লৈ ল'ব কাৰণ ৰেখাৰ পেন্সিল লৈ আমাৰ বহুত সুবিধা হয় ইউজ কৰা বহুত সুবিধা হয় হাফ পেন্সিল ল'লে हाफ पेंसिल पेपर काटी जाए इरेज कर मिस्टेक है ब्रेक पेंसिल बहुत सुविधा करे ब्रेक पेंसिल इरेज कर सहज भाव इरेज हो जाए ब्रेक पेंसिल व्यवहार कर पेंसिल लाइटली प्रेसार कर गाइस आजिर भिडिओटी माने आउटलाइन सम्पूर्ण हल पार्ट 2 भिडिओत सेटिंग और डिटेलिंग লৈ আকৌ আপোনালোকৰ লগত মিলিম বাকি অংশ আকৌ নেক্সট ভিডিওত দেখা পাম ধন্যবাদ বন্ধুসকল জয় শ্ৰী কৃষ্ণ জয় মা যশোদা।